নমস্কাৰ মই অংকিতে আপোনালোক সকলোকে আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ AK ক্ৰিয়েচনছত পুনৰবাৰ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু আজি আন এটি খুবই টেষ্টি আৰু নতুন ৰেচিপি আপোনালোকলৈ লৈ আহিছো আজিৰ ৰেচিপিটো হ'ল চিকেন ড্ৰাই ফ্ৰাই একেবাৰে সহজ আৰু সিম্পল কৈ বনোৱা চিকেন ড্ৰাই ফ্ৰাই ৰেচিপি আশা কৰিছো আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই ভাল পাব গতিকে আহকচোন বনাবলৈ আৰম্ভ কৰো প্ৰথমতে আমাক লাগিব মুৰ্গীৰ মাংস ইয়াত মই আধা কেজি ব্ৰয়লাৰ চিকেন লৈছো মাংসখিনি মই ভালদৰে ধুই লৈছো এতিয়া এই মাংসখিনি আমি মেৰিনেট কৰি ল'ব লাগিব প্ৰথমতে ইয়াত আমি পিয়াজ আদা নহৰু কেঁচা জলকীয়াৰ পেষ্ট দিব লাগিব এইখিনি মই পিয়াজ আদা নহৰু কেঁচা জলকীয়া আৰু ধনিয়া পাত অকনমান দি পেলাই পেষ্ট বনাই লৈছো ইয়াত 4 চামুচ মছলা পেষ্ট দি দিছো তাৰ পিছত এচামুচ নিমখ দিছো সোৱাদ অনুসৰি নিমখৰ পৰিমাণটো আপুনি দিব পাৰে আৰু দিছো এচামুচ হালধি গুৰি তাৰ পিছত গুৰি মছলা কিছুমান ব্যৱহাৰ কৰিম গতিকে ইয়াত মই দিছো এচামুচ ধনিয়া গুৰি এচামুচ জিৰা গুৰি এচামুচ ৰঙা জলকীয়া গুৰি আৰু এচামুচ চিকেন মছলা আধা চামুচ দিছো গৰম মছলা গুৰি আধা চামুচ দিছো গোটা জালুকৰ গুৰি এই গুটিখিনি এতিয়া ভালকৈ এবাৰ সানি লম এইখিনি হাতেৰে সানি ললে ভাল হয় তেতিয়া চাৰিওফালে মাংসখিনিত লাগি যাব আৰু তাৰ পিছত ইয়াত মই দিছো এচামুচ বেসন 2 চামুচ কৰ্ণফ্লোৰ আৰু 2 চামুচ পিঠা গুৰি আপুনি সুজিও দিব পাৰে এইবাৰ দিছো এচামুচ ভিনেগাৰ এচামুচ নাইবা নেমু টেঙাৰ ৰস এচামুচ দি দিব এই গুটিখিনি আকৌ এবাৰ ভালদৰে সানি লৈছো মাংসখিনি এতিয়া এনেকৈ আধা ঘণ্টাৰ বাবে মেৰিনেশনৰ কাৰণে থৈ দিম যিমান বেছি সময় ৰাখিব হিমানেই ভাল হ'ব এতিয়া আহক নেক্সট প্ৰসেছলৈ আগবাঢ়ো কেৰাহী এটা মই গৰম কৰি লৈছো এতিয়া গৰম কেৰাহীত দিছো অলপ ৰিফাইন তেল আৰু অলপ মিঠা তেল ৰিফাইন তেল আৰু মিঠা তেল দুয়োটাই মিক্স কৰি দিলে ভাল হয় আপুনি পছন্দমতে যিকোনো খোৱা তেল ল'ব পাৰে মিডিয়াম জুইত ৰাখি তেলখিনি ভালদৰে গৰম কৰি লৈছো তেলখিনি গৰম হোৱাত ইয়াত এতিয়া এটা এটাকৈ মাংসৰ টুকুৰা দি দিছো মিডিয়াম জুইত ৰাখি এইখিনি ভাজিব লাগিব আৰু উলট পালটকৈ দুয়োফালে ভালদৰে ভাজি ল'ব চিকেনখিনি যদি আপুনি তেলত ফ্ৰাই কৰিব নিবিচাৰে তেতিয়াহ'লে অভেনতো দিব পাৰে অভেনত আপুনি ড্ৰাই ৰ'ষ্ট কৰি ল'ব পাৰে উলট পালটকৈ চাৰিওফালে ভালদৰে ভাজি লৈছো আৰু ভজা হোৱাৰ পিছত তেলখিনি ভালদৰে নিগৰাই লৈ এইখিনি প্লেট এখনত নমাই লৈছো এই ৰেচিপিটো আপুনি চিকেন ড্ৰাই ফ্ৰাই বা চিকেন পকৰাও ক'ব পাৰে এই ধৰণে বনাই খাই খুবেই ভাল লাগে বহুত টেষ্টি হয় মই একেবাৰে সিম্পল কৈ বনাইছো আৰু মাজে সময়ে আমি এনেকৈ বনাই খাওঁ সেইকাৰণে ৰেচিপিটো আপোনালোকলৈ আগবঢ়ালো যেতিয়াই মন যায় আপুনি এনেকৈ চিকেন ড্ৰাই ফ্ৰাই বনাই খাব পাৰে একেই ধৰণে এতিয়া বাকিখিনি চিকেন আমি ভাজি লম এনেকৈ চিকেন ড্ৰাই ফ্ৰাই বনাই খোৱাৰ মজাই বেলেগ হয় আৰু এয়া আপুনি সচৰ লগত বা যিকোনো চাটনিৰ লগত ৰাইতাৰ লগত পৰিবেশন কৰিব পাৰে এয়া ৰেডি হৈ গ'ল আমাৰ টেষ্টি চিকেন ড্ৰাই ফ্ৰাই এই ধৰণে বনাই আপুনিও এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় মোক জনাব আশা কৰিছো আপুনি নিশ্চয় বহুত ভাল পাব এনেকৈ আপুনিও বনাওক খাওক সকলোকে খুৱাওক আৰু এনজয় কৰক কেনেকুৱা পালে আজিৰ এই ৰেচিপিটো আশা কৰিছো আপোনালোকে ভাল পালে ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সকলোৱে সুস্থ থাকক সুখত থাকক হাঁহি থাকক বাই বাই